The ministers designate shall now be invited to the dais as called individually to take the oaths of office and of secrecy as minister respectively for the state of Assam. Shri Prashant Phukan. মই শ্ৰী প্ৰশান্ত ফুকন ঈশ্বৰৰ নামত শপথ খাই কওঁ যে বিধিৰ দ্বাৰা স্থাপিত ভাৰতৰ সংবিধানৰ প্ৰতি মই প্ৰকৃত বিশ্বাস আৰু আনুগত্য পোষণ কৰিম। মই ভাৰতৰ সাৰ্বভৌমত্ব আৰু অখণ্ডতা ৰক্ষা কৰিম। মই অসম ৰাজ্যৰ এজন মন্ত্ৰী স্বৰূপে বিশ্বস্ততাৰে আৰু শুদ্ধ অনুকৰণেৰে মোৰ কৰ্তব্য সম্পাদনা কৰিম আৰু মই ভয় বা পক্ষপাত অনুৰাগ বা বিশেষ বিদ্বেষ নোহোৱাকৈ সংবিধান আৰু বিধি অনুসাৰে সকলো প্ৰকাৰ লোকৰ প্ৰতি ন্যায় আচৰণ কৰিম। মই শ্ৰী প্ৰশান্ত ফুকন ঈশ্বৰৰ নামত শপত খাই কওঁ যে মই অসমৰ ৰাজ্যমন্ত্ৰী স্বৰূপে মোৰ কৰ্তব্য যথাযথ সম্পাদনত আৱশ্যক হোৱাৰ বাহিৰে মই এনে বিষয় যি মোৰ বিবেচনাৰ কাৰণে অনা হ'ব বা অসম ৰাজ্যৰ এজন মন্ত্ৰীস্বৰূপে মোৰ জ্ঞাত হ'ব কোনো ব্যক্তি বা ব্যক্তিসমূহৰ ওচৰত প্ৰত্যক্ষ বা পৰোক্ষভাৱে স্থাপন বা প্ৰকাশ নকৰিম। शुभकामनाएं, बहुत बहुत बधाई। श्री कौशिक राय मिनिस्टर डिजिग्नेट। मैं कौशिक राय ईश्वर की शपथ लेता हूं कि मैं विधि द्वारा स्थापित भारत के संविधान के प्रति श्रद्धा और निष्ठा रखूंगा तथा मैं भारत के प्रभुत्व तथा अखंडता की रक्षा करूंगा। मैं असम राज्य के मंत्री के रूप में अपने कर्तव्यों का श्रद्धापूर्वक और शुद्ध अंतकरण से निर्वहन करूँगा तथा भय या पक्षपात अनुराग या देश के बिना मैं सब प्रकार के लोगों के प्रति संविधान और विधि के अनुसार न्याय करूंगा। मैं कौशिक राय ईश्वर की शपथ लेता हूं कि जो विषय असम के मंत्री के रूप में मेरे विचार के लिए लाया जाएगा अथवा मुझे ज्ञात होगा ऐसे किसी व्यक्ति या व्यक्तियों को उस अवस्था को छोड़कर जबकि ऐसे मंत्री के रूप में अपने कर्तव्यों का उचित निर्वहन के लिए ऐसा करना अपेक्षित हो अन्य अवस्था में मैं प्रत्यक्ष या परोक्ष रूप से संसूचित या प्रकट नहीं करूंगा।
बहुत बहुत बधाई, बहुत बहुत धन्यवाद। श्री कृष्णेंदु पॉल, मिनिस्टर डिजिग्नेट। আমি কৃষ্ণেন্দু পাল ভগবানের নামে শপথ করিতেছি যে আইনত প্রতিষ্ঠিত ভারতীয় সংবিধানের প্রতি দৃঢ় বিশ্বাস ও অনুগত্য রক্ষা করিব। আমি ভারতের সার্বভৌমত্ব ও অখণ্ডতা রক্ষা করিব। আমি আসাম রাজ্যের মন্ত্রী হিসাবে আমার কর্তব্য বিশ্বস্তভাবে ও বিবেকপরায়ণতার সহিত সম্পন্ন করিব এবং আমি ভারতীয় সংবিধান অনুযায়ী ভয় অনুগ্রহ প্রীতি বা বিদ্বেষ মুক্ত থাকিয়া সর্বশ্রেণীর লোকের প্রতি ন্যায় আচরণ করিব। আমি কৃষ্ণেন্দু পাল ভগবানের নামে শপথ করিতেছি যে আসাম রাজ্যের মন্ত্রী হিসাবে আমার নিকট যে বিষয় বিবেচনার জন্য উপস্থাপিত করা হইবে অথবা আমার জ্ঞাতসারে আসিবে তাহা মন্ত্রীর কার্যনির্বাহের প্রয়োজন ব্যতীত প্রত্যক্ষ বা পরোক্ষভাবে কোনো ব্যক্তিবিশেষ বা ব্যক্তিবর্গের নিকট বলিব না বা প্রকাশ করিব না। श्री रूपेश ग्वाला, मिनिस्टर डिजिग्नेट। মই রূপেশ গোয়ালা ঈশ্বৰৰ নামত শপত খাই কওঁ যে বিধিৰ দ্বাৰা স্থাপিত ভাৰতৰ সংবিধানৰ প্ৰতি মই প্ৰকৃত বিশ্বাস আৰু অনুগত্য পোষণ কৰিম। মই ভাৰতৰ সাৰ্বভৌমত্ব আৰু অখণ্ডতা ৰক্ষা কৰিম। মই অসম ৰাজ্যৰ এজন মন্ত্ৰী স্বৰূপে বিশ্বস্ততাৰে আৰু শুদ্ধ অন্তকৰণেৰে মোৰ কৰ্তব্য সম্পাদন কৰিম আৰু মই ভয় বা পক্ষপাত অনুৰাগ বা বিদ্বেষ নোহোৱাকৈ সংবিধান আৰু বিধি অনুসাৰে সকলো প্রকার লোকর প্রতি ন্যায় আচরণ করি। মই রূপেশ গোয়ালা ঈশ্বৰৰ নামত শপত খাই কওঁ যে অসম রাজ্যের মন্ত্রী স্বরূপে মোৰ কর্তব্যের যথাযথ সম্পাদনত আবশ্যক হওয়ার বাহিরে মই এনে বিষয় যি মোৰ বিবেচনার কারণে অনা হব বা অসম রাজ্যের এজন মন্ত্রী স্বরূপে মোৰ জ্ঞাত হব কোনো ব্যক্তি বা ব্যক্তিসমূহৰ ওচৰত প্রত্যক্ষ বা পরোক্ষভাবে জ্ঞাপন বা প্রকাশ নকৰিম। बहुत बहुत बधाई, शुभकामनाएं।